আপোনালোকে ইতিমধ্যে গম পালেই যে আমাৰ মিশন বসুন্ধৰা 3.0 ইতিমধ্যে লঞ্চ হ'ল। আৰু এতিয়ালৈ যদি আপোনাৰ কোনো ধৰণৰ মাটিৰ কাম, যেনেকৈ ধৰক আপোনাৰ এই মাটি কিনিলে নামজাৰি কৰিব পৰা নাই, মাটিৰ পত্তা বনাব পৰা নাই এতিয়ালৈ, এনেধৰণৰ যদি আপোনালোকৰ কোনো কাম এতিয়া মাটিৰ ওপৰত থাকি গ'ল, তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত হেল্পফুল, বহুত এটা আপডেট ভিডিঅ' হ'ব লাগিছে। কিয়নো আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে নিজে মুখে জনাই দিছে আপোনালোকে এনেধৰণৰ মাটিৰ কোনো কাম আপোনালোকে এই মিশন বসুন্ধৰা 3.0 যেতিয়া আপোনালোকে কৰিব পাৰিব, এতিয়া কোনসকল জাতিয়ে পাৰিব, কেনেকৈ কৰিব পাৰিব, সকলো ইনফৰ্মেশ্যন জনাই দিছে। সেইবাবে আপোনালোকে এই মুখ্যমন্ত্ৰী ডাঙৰদেৱৰ ভিডিঅ' ক্লিপটো আপোনালোকে সম্পূৰ্ণভাৱে শেষলৈ চাব, নহ'লে আপোনালোকে বুজি নাপাব। সেইবাবে প্ৰথমে আপোনালোকে মুখ্যমন্ত্ৰী ডাঙৰদেৱৰ এই ভিডিঅ' ক্লিপটো চাওক। প্ৰথমতে এই মিশন বসুন্ধৰা 3লৈ যোৱাৰ আগতে আমি কোন ধৰণৰ মানুহক বা কোন জনসাধাৰণক এই মিশন বসুন্ধৰাৰ সেৱা আগবঢ়াব খুজিছোঁ। স্পষ্টভাৱে 1951 চনত অসমত যি লোকৰ জন্ম হৈছিল আৰু নিৰন্তৰভাৱে 3টা প্ৰজন্ম যি অসমত আছে, তেওঁলোক এই ব্যৱস্থাৰ বাবে বা এই মিশন বসুন্ধৰাৰ দ্বাৰা উপকৃত হ'ব। আৰু যি প্ৰথমতে আমি নীতি হাতত লৈছিলোঁ, সেই নীতিত আমি অক্ষুদ্ধ বা আমি সেই নীতিক আজিও আমি অৱলম্বন কৰি আগবাঢ়িব খুজিছোঁ। কিন্তু ব্যৱহাৰিক দৃষ্টিভংগীৰ পৰা, এই নীতিৰ পৰা কেইটামান জনগোষ্ঠীক আমি আঁতৰত ৰাখিব খুজিছোঁ। প্ৰথম, চিডিউল ট্ৰাইবৰ কোনো লোকে 1951 চনৰ প্ৰমাণপত্ৰ দিয়াৰ প্ৰয়োজন নাই, কাৰণ চিডুল ট্ৰাইব লোকসকল অসমৰ ভূমিপুত্ৰ আৰু বহুদিনৰ পৰা তেওঁলোক অসমত আছে, কিন্তু সামাজিকভাৱে বহু বেছি আগবাঢ়ি নথকা সমাজ এখনত নথি পত্ৰৰ অভাৱ থকাটো অতিকে সাধাৰণ কথা। সেইকাৰণে চিডুল ট্ৰাইব লোকৰ ক্ষেত্ৰত আমি 1951 চন বা 3টা প্ৰজন্মৰ আমি প্ৰমাণপত্ৰ নিবিচাৰোঁ। দ্বিতীয়তে, আমাৰ চিডুল কাষ্ট, যি আকৌ এটা পিছপৰা জাতি, অনুসূচিত জাতিৰ ক্ষেত্ৰতো আমি 3টা প্ৰজন্মৰ কোনো ধৰণৰ প্ৰমাণপত্ৰ আমি নিবিচাৰোঁ। চতুৰ্থতে, অসমৰ চাহ জনজাতি, অসমৰ প্ৰাক্তন চাহ জনজাতি আৰু আদিবাসী সম্প্ৰদায়ৰ লোকৰ বাবেও আমি 3টা প্ৰজন্মৰ প্ৰমাণপত্ৰ নিবিচাৰোঁ। চাহ বাগিচাত কাম কৰিছিল তেওঁলোকৰ নাম, কোনোবা জুনিয়ৰ, কোনোবা ছিনিয়ৰ, কনিষ্ঠ, একেটা নামেই তেওঁলোকৰ বহুত নাম আছিলে, গতিকে তেওঁলোকেও 1951 চনৰ কাগজ দিব পৰা অৱস্থাত নাথাকিছিল। আৰু NRC নিৰ্মাণৰ সময়তো উচ্চতম ন্যায়ালয়ে আদিবাসী চাহ জনগোষ্ঠী আৰু চাহ জনজাতি লোকৰ বাবে লিগেচি ডাটা বিচাৰাৰ প্ৰয়োজন নাই বুলি ঐতিহাসিক ৰায় দিছিলে, যাক আজি আমি অনুকৰণ কৰিছোঁ। শেষত, আমি আৰু এটা জনগোষ্ঠীক 3টা প্ৰজন্মৰ প্ৰমাণপত্ৰৰ পৰা ৰেহাই দিব খুজিছোঁ, সেইটো হ'ল গোৰ্খা জনগোষ্ঠী। তেওঁলোকে চৰণীয়া পথাৰত আছিল, চৰ চাপৰিত বাস কৰিছিল আৰু তাৰ কাৰণে তেওঁলোকৰো সেই সময়ত কাগজ পত্ৰ নাছিলে, সেইবাবে আমি এই জনগোষ্ঠীটোকো 3টা প্ৰজন্মৰ কাগজৰ প্ৰয়োজনীয়তাৰ পৰা ৰেহাই দিছোঁ। অৰ্থাৎ চিডুল ট্ৰাইব, চিডুল কাষ্ট, আদিবাসী চাহ জনজাতি আৰু গোৰ্খা জনগোষ্ঠীৰ নিষ্পত্তি নোহোৱাকৈ পৰি থকা আটাইবোৰ আবেদন মিশন বসুন্ধৰা 3ত তেওঁলোকে যদিহে আবেদন কৰে, আমি তাক নিষ্পত্তি কৰিব পাৰিম। তেওঁলোকে মাত্ৰ আবেদন কৰিব লাগে, নতুনকৈ কিবা তেওঁলোকৰ সমৰ্থনত যদি কাগজ দিব বিচাৰে দিব পাৰিব আৰু তেওঁলোকক আমি নিষ্পত্তি কৰিম। আৰু এটা ক্ষেত্ৰত আমি শিথিল মনোভাৱ লৈছোঁ, সেইটো হ'ল 1971 চনৰ আগত যিসকলে বৈধ ৰিফিউজি চাৰ্টিফিকেট যাৰ হাতত আছে তেওঁলোকেও মিশন বসুন্ধৰাত আবেদন কৰিব পাৰিব। কিন্তু আমি মনত ৰাখিব লাগিব,
যে ই বৈধ রিফিউজি সার্টিফিকেট হব লাগিব।